Sabe na tua, Glacê. মধ্যাহ্ন ভোজনৰ খেলিমেলি বিসংগতিয়ে ভৰি দিলে সপ্তম দিনত। বিগত সাত দিন ধৰি মধ্যাহ্ন ভোজনক লৈ ৰাজ্য উত্তাল। গহপুৰ দেৰগাঁৱত মধ্যাহ্ন ভোজনৰ খাদ্য গাত খান্দি পুতিলে শিক্ষক অভিভাৱকে। নিশা 12 বজাত কণ কণ শিক্ষাৰ্থীৰ বাবে ৰন্ধা হয় মধ্যাহ্ন ভোজন। ৰাজ্যজুৰি আজিও প্ৰতিবাদ ৰান্ধনি সন্থাৰ। চৰাইদেউত বিদ্যালয়সমূহত মধ্যাহ্ন ভোজন দিয়াত ব্যৰ্থ হ'ল NGO, যাৰ বাবে চৰাইদেউ জিলা প্ৰশাসনে বিদ্যালয়সমূহক নিজাববীয়াকৈ খাদ্য প্ৰস্তুত কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে। হঠাতে 9:15 আহি গ'ল নিউজটো যে আপোনালোকে ৰান্ধি বাঢ়ি খোৱা মানে বজাৰে কৰিমনে নাই ক্লাছে কৰিম কি কৰিম এনেকুৱা হৈছে। মধ্যাহ্ন ভোজন একাংশৰ বাবে আছিল সোণৰ কণী পৰা হাঁহ। মধ্যাহ্ন ভোজনক লৈ খেলি মেলি প্ৰতিবাদ চলি থকাৰ সময়তে প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰীৰ। এই গোটেই ব্যৱস্থাটোৰ বিৰোধিতা কৰা হৈছে একমাত্ৰ এইকাৰণেই যে এটা সোণৰ কণী পৰা হাঁহ আছিল বহুতৰ বাবে। এই সোণৰ কণী পৰা হাঁহটো তেখেতসকলৰ হাতৰ পৰা ওলাই যাব সেইবাবে তেখেতসকলৰ চিন্তা। এয়া দেৰগাঁৱৰ দৃশ্য। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ভোজন কৰিবলৈ নাপালে দুপৰীয়াৰ আহাৰ। ছাত্ৰ ছাত্ৰীৰ সন্মুখতে গাঁতাত পুতি পেলোৱা হ'ল মধ্যাহ্ন ভোজনৰ খাদ্য। দেৰগাঁও শংকৰদেৱ উচ্চ মাধ্যমিক বিদ্যালয়ত দেখা গ'ল এই দৃশ্য। শিক্ষক অভিভাৱকৰ অভিযোগ, ভাত আৰু দাইলত পোক আৰু দুৰ্গন্ধ। কোনো কাৰণতে গ্ৰহণযোগ্য নহয় এই খাদ্য। গহপুৰৰ বালিজান ছোৱালী হাইস্কুলত NGO প্ৰদান কৰা খাদ্যত দুৰ্গন্ধ আৰু পঁইতাচোৰা ওলোৱাৰ অভিযোগ, যাৰ বাবে 200তকৈও অধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনৰ প্ৰতিগৰাকী শিক্ষাৰ্থী বঞ্চিত হ'ল দুপৰীয়া আহাৰৰ পৰা। বিদ্যালয় কৰ্তৃপক্ষই গাঁত খান্দি পুতিলে মধ্যাহ্ন ভোজন। ভাতখিনি অতি দুৰ্গন্ধ, ভাতৰ ওচৰলৈ যাব নাই, অতি দুৰ্গন্ধ ভাত। আৰু দাইলত দেখিছোঁ কিছুমান গান্ধি পৰি আছে, পোক পৰুৱা পৰি আছে। এনেকুৱা ভাত বা এনেকুৱা আমি দাইলটো আমি ল'ৰা ছোৱালীক খুৱাব নোৱাৰোঁ, তেওঁলোকৰ বেমাৰ হ'ব পাৰে। লখিমপুৰৰ বিদ্যালয়ে বিদ্যালয়ে মধ্যাহ্ন ভোজনৰ নামত অৰাজক। পুৱা 7 বজাতে বিদ্যালয় পাইহি NGO দিয়া মধ্যাহ্ন ভোজন, যি দুপৰীয়ালৈ হৈ পৰে ঠাণ্ডা তথা স্বাস্থ্যৰ বাবে অপকাৰী। নিশা 12 বজাত ৰন্ধা আহাৰ কাহিলি পুৱাতে পায় বিদ্যালয়, যাৰ বাবে কণ কণ শিক্ষাৰ্থীয়ে এতিয়া ঘৰৰ পৰা লৈ আহে টিফিন। ৰাতিপুৱা 8 বজাত তেওঁলোকে এখন অপেন ভান আছে, সেই ৰঙা ভানখন লৈ আহি দি যায়হি। মই আহি পাওঁ, তেওঁলোকক ৰাস্তাত দেখোঁ, মই সুধোঁ যে তোমালোকে এইটো কেতিয়া বনালা, বোলে ৰাতি 12 বজাতে বনাইছে। সপ্তম দিনাৰ বাবেও NGO যোগান ধৰা মধ্যাহ্ন ভোজনক কেন্দ্ৰ কৰি উত্তাল হ'ল গোলাঘাটৰ বহু বিদ্যালয়। 3 নম্বৰ টাউন চান্দমাৰী LP স্কুলত আহাৰ যোগান ধৰাৰ পিছতেই সৃষ্টি হ'ল হুলস্থুলীয়া পৰিৱেশৰ। মেনু মতে আজিৰ মধ্যাহ্ন ভোজনত আছিল সেউজীয়া শাক পাচলিৰ ভাজি, পিছে দাইলত চয়াবিন এৰি দি ছাত্ৰ ছাত্ৰীসকলৰ বাবে খাদ্য যোগান ধৰিছে NGO-ই। ইপিনে ধেমাজিত কাঁহী হেতা হাতত লৈ ৰান্ধনি কৰ্মীৰ বিক্ষোভ। বিভিন্ন শ্লোগানেৰে ৰান্ধনীসকলে উত্তপ্ত কৰি তুলিলে ধেমাজি চহৰ। ইয়াৰ মাজতে শিক্ষামন্ত্ৰীৰ প্ৰতিক্ৰিয়া, আইন হাতত ল'লে তেওঁলোকৰ বিৰুদ্ধেও গ্ৰহণ কৰা হ'ব কঠোৰ আইনী ব্যৱস্থা। কোনোবাই যদি বেয়া খাদ্য দিছে আপোনালোকে লিখিতভাৱে অভিযোগ দিয়ক। আজি এই মুহূৰ্তলৈকে এটা লিখিত অভিযোগ আমি পোৱা নাই। কোনোবাই যদি আইন হাতত তুলি লয় তেতিয়াহ'লে তেখেতৰ বিপক্ষেও কিন্তু সমানেই আইনৰ পদক্ষেপ লোৱা হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।